গাইজ, আজি হৈছে সৰস্বতী পূজা আৰু মোৰ তৰফৰ পৰা আপোনালোক সকলোলৈ সৰস্বতী পূজাৰ শুভকামনা যাচিলোঁ। আৰু ইফালে মা আহি আছে, মাৰ লগত যাম মানে। আৰু আমাৰ প্ৰতি বছৰে এটা দুটা বাজিল সৰস্বতী পূজাত যাওঁতেই আৰু, আৰু আজিও এটা বাজিলেই, তো যাম, খিচিৰি চিচিৰি খাম আৰু তাৰপিছত ঘৰত আহিমেই আৰু। আৰু কি, খিচিৰি খাবলৈ যোৱা যেন হয় সৰস্বতী পূজাত গাইজ। আৰু গাইজ, ইফালে মা আছে, আমাৰ মা পুৰা ধুনীয়া হৈ ওলাইছে, সৰস্বতী হৈ ওলাইছে নাবা, বহুত দেৰিয়ে হ'ল, মানে মা ভাইটি স্কুলত যাব আৰু মই কলেজত যাম, ভিডিঅ'টো চাই থাকো আপোনালোকে। এয়া গাইজ, কলেজ আহি ভালো যাচ্ছে, এইফালে আহি পালো সৰস্বতী পূজাত, এতিয়া খিচিৰি খোৱাহে কথা, কাৰণ আমি সৰস্বতীত খিচিৰি খাবই আহো। এতিয়াহে এইজনী আহি পালা, আহি পালো, মই ৰখাতে ৰখাতে মানে কি ক'ম, এই মানে আজিকে 3 ঘণ্টামান ৰখছো, আজি কোনদিনা 1 ঘণ্টা ৰখাই, আজি 3 ঘণ্টা ৰখাইছে, বয়ফ্ৰেণ্ডেও ইমান নৰখায়, এই যিমান ৰখাই মোক, তো ফাইনেলি আহি পালে, এইবাৰে মোৰ জানটা পাঁচ জান লাষ্ট গাইজ, দুখা আহি গৈছে না। আমাৰ সুন্দৰী সদায় ভালেই লাগে, নাচ কৰে। আৰু ইফালে এজনী মঞ্চত মাৰি আছে, আমি আমি এবাৰ আপা চাব যাম দে, আমাৰ হেপি ডু, এইফালে চাওক ল'ৰা ছোৱালী ল'ৰা ছোৱালী, এইফালে ল'ৰা ছোৱালী কিমান চাব, ল'ৰা ছোৱালী ল'ৰা ছোৱালী, আৰু আমি দুটা গোটেই জনতা চিংগল ঘূৰাতেই গ'ল, মানে দুটাৰ অভিহাবে লাগছে নাকি। সেই আমাৰ এক্টৰনীজনী ভাল লাগে, বেলেগক চাওঁতে যায় সৰস্বতী হয় না, গাইছ আমি ইমানে চিংগেল ইমানে চিংগেল, মানে চেণ্ডেলো আজিকালি এক পাতি পিন্ধিব মন যায়, দুই পাত নহয় মানে একযোৰা নহয়, মানে জৰা বস্তু আমাৰ ভালেই নালাগে। আৰু এইফালে চাওক, সেইকাৰণে আমি ব্লাউজো বেলেগ পিন্ধো, মানে জৰাৰ ব্লাউজ পিন্ধাই নাই, ইমানে দুখ আমাৰ, চব মানে আমি জৰা মানে চেট নিপিন্ধোৱে, মানে আমি অনলি চেণ্ডেলযোৰ জৰা পিন্ধো না, চেণ্ডেলো একপাত একপাত পিন্ধি আহিম দা, অ' বঢ়িয়া। আমি এতিয়া খিচাৰি খাব গৈ আছোঁ না, খিচাৰিকে খাম, প্ৰত্যেকবাৰে খিচাৰি খাবই আহোঁ না আমি দুটা, এইটো মানে এইফালে খিচিৰি খুৱাই আছে মানুহ। চাওক গাইজ কিমান মানুহ আমাৰ কলেজখনত। আৰু গাইজ, আজি ভাইটি এজনে মাত দিছিলে, এইজন ভাইটিয়ে মোৰ বোলে ভিডিঅ' চায়, আৰু এনেকৈ মাত দিলে ভাল লাগে, মই ইমান ধৰিব পৰা নাই তোমাক, হ'লেও তুমি মাত দিছা বহুত ভাল লাগিছে, আৰু ভিডিঅ' চাই থাকিবা তুমি, আমি খিচাৰি খাব ৰখি আছোঁ, মানে সুন্দৰী সুন্দৰী ধুনীয়া ধুনীয়া ছোৱালী কিমান, আমি কিন্তু ছোৱালীয়ে চাওঁ না, ল'ৰা নাচাওঁ আমি, আৰু ইমান মানুহ আজি খিচাৰি খাব পাওঁ নে নাপাওঁ ঠিক নাই, ছোৱালীয়ে পাত্ৰ নিদি বুলি কওঁ, ছোৱালীয়ে পাত্ৰ নিদি ল'ৰাটো দূৰৰ কথা।
এজনে খাব রক্ষি আছে নুঠাতে নুঠাতে বইছে কারণ ঠাইর অভাব ফাইনালি এক বছর মোর কলেজ মানে খিচাড়ি খাওয়া সিমান যিয়ে নহোক কলেজের খিচাড়ি খেলে মজাই বেলা এটা কাম কর নহলে খিচাড়ি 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 গাছ খিচাড়ি এই খিচাড়ি খাই আছে